আচ্ছা, এটা ইণ্টেলিজেন্স ইনপুট পোৱা গৈছিল যে যোৱাকালি ডিমাপুৰৰ পৰা যিখন বিজি এক্সপ্ৰেছ আহিছে তাতে এজন মানুহ কেৰিয়াৰ হয়, তেওঁৰ নাম দীপাংকৰ ৰয়, তেওঁৰ ঘৰ পাথাৰকান্দি ডিষ্ট্ৰিক্ট কৰিমগঞ্জ। তেওঁ গুৱাহাটী চিটিলৈ নাৰ্কটিক্স কেৰি কৰিছে বুলি এটা খবৰ মানে ইনপুট আছিল। এই ইনপুটটো আমাৰ ছিনিয়ৰ শ্ৰীযুত পাৰ্থ মহন্ত ছাৰ, জইণ্ট চি পি গুৱাহাটী, তেওঁৰ লগত শ্বেয়াৰ কৰা গ'ল। একৰ্ডিংলি তেওঁৰ ছুপাৰভিজনত ঘোঁৰামৰাত সুৰুজমুখী পথ এটা ৰেণ্টেড লোকেশ্যন আছিল, তাতে আমাৰ এটা ৰেড এটা কেৰি আউট কৰা গ'ল। আৰু তাতে আমি দেখা পালোঁ যে গোটেই যেতিয়া হাউচ চাৰ্চ কৰা গ'ল তাতে বাথৰুমত 12 পেকেট হিৰইন লুকুৱাই থোৱা অৱস্থাত পোৱা গ'ল। আৰু যিকেইজন পাৰ্চেজাৰ আছিল, মিল্টন চক্ৰৱৰ্তী আৰু অভি দাস, তেওঁলোকক আমি এপ্ৰেহেণ্ড কৰোঁ এলং উইথ দ্য কেৰিয়াৰ। আৰু ইয়াৰে ভিতৰত যিজন মিল্টন চক্ৰৱৰ্তী আছে তেওঁ এজন নোন পেডলাৰ হয়, আগতেও তেওঁ এৰেষ্ট হৈছে। এই বিষয়ে এই কণ্টেক্সত আমি এটা কেচ ৰুজু কৰি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন চলি আছে। তেওঁলোকক এৰেষ্ট কৰা গৈছে ঘোঁৰামৰা হাতীগাঁও পি এছ আণ্ডাৰত। কি বস্তু ফ্লেট হয়, এইটো মানে ৰেণ্টেড হাউচ হয়, এজন ৰিটায়াৰ্ড টিচাৰ, কিন্তু হি ইজ নো ৱে ইনভল্ভ, চ' তেওঁৰ নামটো আমি পাব্লিকলি ডিছক্লোজ কৰিব বিচৰা নাই। ইয়াৰে মূল্য এৰাউণ্ড 80 লাখ মান হ'ব। যিজন কেৰিয়াৰ আছিল তেওঁৰ নাম হ'ল দীপাংকৰ ৰয়, তেওঁৰ ঘৰ পাথাৰকান্দি ডিষ্ট্ৰিক্ট কৰিমগঞ্জ। এজনৰ নাম হ'ল মিল্টন চক্ৰৱৰ্তী, তেওঁৰ ঘৰ শ্বিলঙত। আৰু এজন হ'ল অভি দাস, তেওঁৰ ঘৰ নলবাৰীত। বস্তুটো পইণ্ট অফ অৰিজিন ডিমাপুৰ আমি জনামতে। এই বস্তুখিনি তেওঁলোকে বেলেগ বেলেগ জেগাত ছাপ্লাই কৰিলে হয়। তেওঁৰ শ্বিলঙৰ হয় মানুহজন, আৰু প্ৰিভিয়াছলিও তেওঁ এৰেষ্ট হৈছিল। মিল্টন চক্ৰৱৰ্তী হি ইজ এ নোন পেডলাৰ, তেওঁ আগতেও এৰেষ্ট হৈছিল। সেই চলি আছে, দেট এতিয়া আমি একো ডিছক্লোজ নকৰোঁ। গোটেই ফাৰ্ডাৰ যিখিনি আৰু যোনজন মানুহ ইনভল্ভ আছে সেইখিনি আমি পিক আপ কৰি ল'ম, তাৰপিছত আমি গোটেইখিনি আমি জনাই আছোঁ আপোনালোকক। এতিয়ালৈকে 2 জনক উঠোৱা গৈছে। বস্তু কিবা পাইছোঁ, কিন্তু এইটো লেট ইট বি এট দিছ ষ্টেজ আমি একো হেৰি নকওঁ। গোটেইখিনি হৈ লওক, হৈ লোৱাৰ পিছত আপোনালোকক জনাম পৰ্যায়ক্ৰমে।